কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতাওলা জীবন। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতা। Hey guys, welcome to my YouTube channel and new episode. আজি মোৰ লগত আছে সিংময়, মানে মোৰ লগত বেছিভাগ সিংময় থাকে আৰু আমি বৰ্তমান যাই আছোঁ এটি দাৰাগাঁও দাৰাগাঁও দাৰাগাঁও। তো ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব যাই আছে, মানে দাৰাগাঁৱত আজি আমি যাম, গা ধুম, সুস্থ কৰিম আৰু গোটেইখিনি জেগা কৰিব। তাৰমানে দাৰাগাঁও পিকনিক স্পটত এইটো যে জেগা আমি লগত দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টোত কৈছিলোঁ এইফালে আচলতে দুটা ৰাস্তা আছে, এইপিনে যায় মইনা পুখুৰী আৰু এইপিনে যায় দাদাগাঁও। আমি সেইদিনা সেইটো ৰাস্তাৰে মইনা পুখুৰী গৈছিলোঁ আৰু আজি এই ৰাস্তাটোৰে আমি দাদাগাঁও যাম। আৰু গাইজ, বৰ্তমান আমি যিটো দাৰাগাঁও ৰাস্তা, এই দাৰাগাঁও ৰাস্তাটোত সোমাইছোঁ। তো মোৰ বেক চাইডে ষ্টেচন মোৰ ৰখি আছে, তো এইখন মোৰ গাড়ী আৰু ইয়াত ৰখাৰ এটাই উদ্দেশ্য আছে। গাইজ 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 এ চেক কৰো গাইজ, আচলতে ডাইলগটো হৈছে UK 07 ৰাইডাৰ। তো এ চেক কৰো গাইজ, তাৰমানে সেউজীয়া সেউজীয়া সেউজীয়া, আৰু আপোনালোকে জানে অসমত ধানৰ খেতিৰ বাবে বিখ্যাত। তো বৰ্তমান সকলো পিনে তাৰমানে চাৰিওফালে খেতিয়ে খেতি। আৰু গাইজ এ চেক কৰো, আৰু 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 এটা কথা, ইয়াতে যিবিলাক ধানৰ খেতি এইটো চাইডে বহুত হয়, তাৰমানে আমাৰ য'ত ঘৰ সেইটো চাইডে তাৰমানে কি খেতি ইমান এটা নহয়। ইয়াতে যদি 16 মোন যদি হয় 1 বিঘা, আমাৰ তাতে কবাই 6-7 মোনমান হ'ব। কাৰণ কিয়, ইয়াৰে সাৰটো অলপমান বেলেগ, মানে খেতিৰ সেইটো অলপ বেলেগ পায়। আৰু আমাৰ সেইটো চাইডে এই ভেটা চেটা এলাখান গোটেই মাটিৰ ৰগগিলখান গোটেই টানি লৈ যায়, গোটেই ক'ত হ'ব আৰু। তো গাইজ, ইয়াৰ পৰা আৰু অলপ জিৰালোঁ, জিৰাই আপোনাক পৰিৱেশটো দেখুৱালোঁ আৰু এতিয়া আমি জিৰাই আৰু যাম। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতাওলা জীবন। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতাওলা জীবন। বর্তমান আমি আহিবালো দাদাগাঁও আৰু বলগৰ আছে চিন্ময় আৰু এই আছক ভিউ দাদাগাঁও ভিউ। এক চাইডে যিখন পাহাৰ আছে আচলতে সেইবিলাক চব ভূটানৰ পাহাৰ, আৰু এই বৰ্তমান যে পানী নামি আহি আছে তলৰ পিনে, এয়া চব ভূটানৰ পৰা নামি অহা পানী। সকলো মানুহ আহি সেইফালে গা ধুই আছে, আৰু চিন্ময় আৰু মই এইটো চাইডে এটা এক্সট্ৰা চাইডত আহিছোঁ, মানে এটা এক্সট্ৰা শান্তিৰ পৰিৱেশক আহিছোঁ। আৰু আমাৰ সকলোতকৈ এটা ভুল হৈ গ'ল, আমি য'তে ড্ৰেছ চেঞ্জ কৰিছিলোঁ তাত আমি আচলতে চেণ্ডেল এৰি থৈ আহিছিলোঁ। আৰু ইয়াত মানে বহুত মানুহে মদ খাই বটলবোৰ গ্লাছবোৰ ভাঙি ভাঙি থৈ গৈছে, তো ইয়াত খোজকাঢ়োতে অলপ সাৱধান হ'ব লাগে। কালো কিসমারে লিমাই বাঁধে করিবানা, বাকী সকলে এটা বেলেগ চাইডত এনজয় কৰিছে আৰু চিনেমা আৰু মই এটা বেলেগ জাগাত এনজয় কৰিছো। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতাওলা জীবন। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতা। বর্তমান আমি আছো পানে পানে উপরে পানে এসে সিনেমা দিয়েছে। কালো কিসমারে লিমাই বাঁধে করিবানা। তো গাইজ, ওপৰৰ পৰা আহিছোঁ আপোনালোকক এটা ভিউ দেখাবলৈ। গাইজ ভিউ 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 গাইজ, এইটো আহিছোঁ সম্পূৰ্ণ দাদাগাঁৱৰ ভিউ। কালো কিসমারে লিমাই বাঁধে করিবানা। আমি ওপৰলৈ আহিছিলোঁ আপোনালোকক ওপৰৰ পৰা ভিউটো দেখুৱাবলৈ, তো ওপৰৰ পৰা ভিউটো আপোনালোকক দেখুৱালোঁ। বৰ্তমান আমি যাইছোঁ তলে। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতাওলা জীবন। কালো কিসমারে লিমাই বাঁধে করিবানা, হিমলাই হৃদয়ের লিমাই বিতাওলা জীবন। অসনাই কো রাতো সারি চারা আঙ্গরে গাড়ি
তো গাইছ আজির ভিডিওত আপোনালোকক দেখুৱালো দাৰাগাঁও। দাৰাগাঁও আমি মেইন লোকেশ্যনৰ পৰা আমি পাৰ হোৱা নাই, তো ইয়াতে জিৰালো। জিৰাই মতে আমি অলপ ইয়াৰ পৰিৱেশ অলপ ললো। আৰু তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। তো দাৰাগাঁৱৰ এইটো যে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, নাজানো কেনেকুৱা হৈছে, তো যিখিনি পাৰোঁ সেইখিনি চেষ্টা কৰিছোঁ। তো 15টা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ এৰিলোঁ। তো তেতিয়ালৈকে বি চেফ, তো ৰাইট চেফ গাইছ। তিমলাই হৃদয় রেলী মাই বিতাওনা জীবন, কালো কেসমা রেলী মাই বাধে করিবন, তিমলাই হৃদয় রেলী মাই বিতাওনা জীবন।